নমস্কার প্রিয় দর্শকবৃন্দ, আপোনালোক আটাইকে স্বাগতম জানাইছো রাশি ভাগ্য চ্যানেলটিলে। 2024 বছৰ প্ৰথমটো সূৰ্যগ্ৰহণ, সেই সূৰ্যগ্ৰহণ সকলোবোৰ কথা আজি এই ভিডিঅ'ত আপোনালোকে খুব সুন্দৰকৈ শুনিবলৈ পাব। এই সূৰ্যগ্ৰহণ কোন দিনাখন হ'ব, এই সূৰ্যগ্ৰহণে আমাৰ পৃথিৱীক কেতিয়া স্পৰ্শ কৰিব, সম্পূৰ্ণ সময়সূচী সঠিকভাৱে জনাম আজি এই ভিডিঅ'টিত। লগতে বন্ধু বান্ধৱীসকলে আপোনালোকে নিশ্চয়কৈ জানিবলৈ পাব যে এই সূৰ্যগ্ৰহণে আপোনাক বাৰু কিবা ক্ষতি কৰিব নেকি, এই সূৰ্যগ্ৰহণত আমি নীতি নিয়মবোৰ পালন কৰিব লাগিবনে নাই, এই সূৰ্যগ্ৰহণ ভাৰতবৰ্ষৰ পৰা দৃশ্যমান হ'ব নে নহ'ব। আজি মই দুখন পঞ্জিকা অনুসৰি এই সমস্ত কথাবোৰ ক'ম। মই দুখন পঞ্জিকা লৈছোঁ, এখন হৈছে শ্ৰী মদন গুপ্তাৰ ফুল পঞ্জিকা, আৰু মদন গুপ্তাৰ ফুল পঞ্জিকা অনুসৰি এইবাৰৰ পূৰ্ণ গ্ৰাহ সূৰ্যগ্ৰহণ যিটো হ'বলৈ গৈ আছে, সেই হ'বলৈ গৈ আছে 8 এপ্ৰিল সোমবাৰে। গ্ৰহণ স্পৰ্শ কৰিব, পৃথিৱী স্পৰ্শ কৰিব গ্ৰহণে, অৰ্থাৎ প্ৰভৃত যি হ'ব ৰাতিৰ ঘণ্টা, মানে ৰাতি 9:12, আৰু এই গ্ৰহণৰ সমাপ্তি ঘটিব ৰাতি 1:25, অৰ্থাৎ সম্পূৰ্ণ গ্ৰহণৰ স্থিতি হ'ব 5:10, আৰু এইখিনি সময়ত আচলতে সূৰ্যগ্ৰহণ পৃথিৱী স্পৰ্শৰ পৰা সমাপ্তলৈকে ইমানখিনি সময়, আৰু এই সময়খিনি নীতি নিয়ম পালন কৰাৰ সময়। আচলতে বহুতেই সূতক কালৰ পৰা এই নীতি নিয়ম পালন কৰে, কিন্তু দৰাচলতে এইখিনিতে প্ৰশ্ন হয় যে এই সূৰ্যগ্ৰহণ আমাৰ ভাৰতবৰ্ষৰ পৰা দেখা পাম নে নাপাম। তো বন্ধু বান্ধৱীসকলে, আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে এই সূৰ্যগ্ৰহণ ভাৰতবৰ্ষত অদৃশ্য, আৰু সেই হেতুকে আচলতে এই সূৰ্যগ্ৰহণ আমাৰ ইয়াতে ৰাতি আৰম্ভ হৈছে। যিহেতু ৰাতি সূৰ্যই নাথাকে, তেতিয়াহ'লে গ্ৰহণৰ কি অস্তিত্ব? দৰাচলতে এই কথাটোও বহুতকে বিমৰত পেলায় যে যিহেতু সূৰ্য নাথাকে, যিহেতু গ্ৰহণ ইয়াৰ পৰা নেদেখোঁ, তো নীতি নিয়ম পালন কৰিম নে নাই, অকণমান ধৈৰ্য ধৰিব, এই সকলোবোৰ উত্তৰ পাব এই ভিডিঅ'ত। এতিয়া কথা ক'বলৈ গৈছোঁ যে এই গ্ৰহণ একেবাৰে চিধাকৈ যদি কওঁ, তেতিয়াহ'লে এই গ্ৰহণ ভাৰতবৰ্ষত অদৃশ্য। ভাৰতবৰ্ষৰ অপজিট যিবিলাক দেশ আছে, যেনেকৈ উত্তৰ আমেৰিকা, আলাস্কা, মধ্য আমেৰিকা, গ্ৰীণলেণ্ড আদি বিভিন্ন ধৰণৰ আটলাণ্টিক মহাসাগৰৰ উপ যিবিলাক ভাগ আছে, এই সকলোবোৰত আচলতে এই গ্ৰহণ পৰিলক্ষিত হ'ব, কিন্তু ভাৰতবৰ্ষত নহ'ব। ইয়াৰ লগতে মই আৰু এখন পঞ্জিকা অনুসৰি আপোনালোকক সময়সূচীটো জনাই দিব বিচাৰিছোঁ, আৰু সেইখন হৈছে কালপুৰুষ পূৰ্ণাংগ পঞ্জিকা। আৰু এই পূৰ্ণাংগ পঞ্জিকা অনুসৰি এই পূৰ্ণ গ্ৰাহ সূৰ্যগ্ৰহণ ভাৰতত অদৃশ্যই হ'ব, আৰু এই গ্ৰহণ আৰম্ভ হ'ব ৰাতি 9:12 পৰা, আৰু এই শেষ হ'ব এই পূৰ্ণগ্ৰাহ সূৰ্যগ্ৰহণ 2:22, অৰ্থাৎ গ্ৰহণৰ স্থিতি 5:10। দুখন পঞ্জিকা অনুসৰি আপোনালোকক সময়সূচী কৈছোঁ, কোনো মানুহৰ বেলেগ ভিডিঅ' চোৱাৰ কোনো প্ৰয়োজন নাই। আপোনালোকক মই নিজে বনাই বা নিজৰ মতে এনেকুৱা নাই, বা বেলেগৰ ভিডিঅ' চাই মই আপোনালোকক সময়সীমা কোৱা নাই। আচলতে এই সময় পঞ্জিকাত উল্লেখিত, নিশ্চয়কৈ আপোনালোকৰ সময়টোক লৈ থকা যিটো এটা কনফিউজন, সেই কনফিউজন বা তথ্যমথৰ অৱস্থাটো নিশ্চয়কৈ ইয়াতে পৰিসমাপ্তি ঘটিলে। এতিয়া ক'বলৈ গৈ আছোঁ আপোনালোকে নীতি নিয়ম কি কি পালন কৰিব সূৰ্যগ্ৰহণ। যিহেতু আমি সকলোৱে জানো যে সূৰ্যগ্ৰহণত কিছু নীতি নিয়ম পালন কৰিব লাগে, যেনেকৈ সূৰ্যগ্ৰহণত কোনো মংগলিক কাম কৰিব নালাগে, মাংগলিক কাম কিছুমান আৰম্ভ কৰাটো দূৰৰে কথা, পৰিকল্পনাও কৰিব নালাগে এই সময়ত। সূৰ্যগ্ৰহণ বা চন্দ্ৰগ্ৰহণ চলি থকা সময়ত আমি কোনো ধৰণৰ আহাৰ গ্ৰহণ কৰিব নালাগে, গ্ৰহণ নকৰিব নালাগে, লগতে কোনো ধৰণৰ আহাৰ ৰান্ধিব নালাগে। যদিহে আগতে ৰন্ধা আছে, তেতিয়াহ'লে তাত তুলসী পাত দি থ'ব লাগে, আৰু গ্ৰহণ শেষ হোৱাৰ পাছত সমস্ত ঘৰখন গংগা জলেৰে পুণ্য কৰি লোৱাৰ পাছতহে সেই আহাৰ গ্ৰহণ কৰিব লাগে। গৰ্ভৱতী মহিলাসকলৰ বাবে বিভিন্ন নিয়ম থাকে, যে চোকা অস্ত্ৰ চুব নালাগে, আপোনালোকে এইখিনি সময়ত শুব নালাগে, বাহিৰলৈ ওলাব নালাগে, কোনো ধৰণৰ গুৰু আহাৰ ভোজন কৰিব নালাগে, যিহেতু আপোনালোক গৰ্ভৱতী মহিলা, সেয়েহে স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি লঘু আহাৰ গ্ৰহণ কৰিব পাৰে। সকলোবোৰ মানুহৰ বাবে কিছু নিয়ম থাকে, যে ঘৰৰ পৰা বাহিৰ ওলাব নালাগে, বা কোনো ধৰণৰ মাংগলিক কাম, পূজা অৰ্চনা কৰিব নালাগে, এই সময়খিনিত শুব নালাগে, এই সময়খিনিত আপোনালোকে কোনো ধৰণৰ শাৰীৰিক বা দেহৰ মিলন বা সংগম কৰিব নালাগে, এনেকুৱা বিভিন্ন ধৰণৰ আমাৰ
বাধা থাকে বিভিন্ন কামত কিন্তু যিহেতু এই সূৰ্যগ্ৰহণ আমাৰ ভাৰতবৰ্ষত সম্পূৰ্ণৰূপে অদৃশ্য হ'ব সেয়েহে আমি নীতি নিয়মত কিছু পৰিমাণে আমি অকণমান শিথিল কৰিব পাৰোঁ কাৰণ যিহেতু সেইখিনি সময় চলি থাকিব ৰাতিৰ সময় তো ৰাতিৰ সময়ত আপোনালোকে শুব নালাগে বুলি আমি যিটো নিয়ম সেই নিয়মটো কোনো পধ্যে ইয়াত গ্ৰহণযোগ্য নহয় কাৰণ সেইখিনি সময়ত সূৰ্যৰ প্ৰভাৱ আমাৰ পৃথিৱীৰ ওপৰত এনেও নপৰে সেইকাৰণে আমি কিছু নীতি নিয়ম শিথিল কৰিব পাৰোঁ যিহেতু এই গ্ৰহণটো ৰাতি সম্পূৰ্ণ ৰাতিয়ে আৰম্ভ হৈছে আপোনালোকে কোনো ধৰণৰ গ্ৰহণ আচলতে গ্ৰহণৰ নীতি নিয়ম পালন নকৰিলেও হ'ব অৱশ্যে মই এইটো কথা ক'ম যে আপোনালোকে 9 বজাৰ আগতে আহাৰ গ্ৰহণ কৰাটো উচিত হ'ব এনেও আমি যিমান সোনকাল পাৰোঁ সিমান সোনকাল আচলতে আহাৰ গ্ৰহণ তথাপিও যিহেতু সেইদিনাখন সূৰ্যগ্ৰহণ আপোনালোকে সেইদিনাখনতো নিশ্চয়কৈ আহাৰ 9 বজাৰ পাছত বা গ্ৰহণ আৰম্ভ হোৱাৰ পাছত গ্ৰহণ নকৰিব নিশ্চয়কৈ আপোনালোকে শুব পাৰে আৰু সেইখিনি সময়ত আপোনালোকে এনেও বাহিৰত নোলায় তথাপিও যিহেতু গ্ৰহণ ইয়াতে অদৃশ্যমান কোনোবা বাহিৰত যাবলগীয়া থাকিলেও ওলাই নিশ্চয়কৈ যাব পাৰে তো প্ৰিয় দৰ্শকবৃন্দ আপোনালোকে নিশ্চয় গম পালে যে এই নীতি নিয়মবোৰ সম্পূৰ্ণৰূপে পালন কৰিব নালাগে ইয়াতে সূতককালৰ নীতি নিয়ম পালন কৰিব নালাগে আপোনালোকে জানিলে সমস্ত সঠিক সময় আৰু কোন ঠাইত দেখা পাব বা ভাৰতত দৃশ্যমান হ'ব কি নহ'ব যদিহে ভিডিঅ'টিৰ পৰা কিবা উপকৃত হৈছে নিশ্চয়কৈ কমেণ্টত জনাই ভিডিঅ'টি যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু এই অন্ধবিশ্বাস বা বিশ্বাসৰ দমুজাটো মানুহৰ মাজৰ পৰা আঁতৰোৱাটো খুবেই বেছি প্ৰয়োজন আৰু সেয়েহে চেনেলত যদি নতুনকৈ আহিছে এনেকুৱা বিভিন্ন ধৰণৰ বিজ্ঞানসন্মত লগতে আধ্যাত্মিক বহুতো ভিডিঅ'ৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ